Hello, students. A very good evening. Welcome to Easy Programming World. And on today's video, we are going to learn about another one operations of one dimensional array. Now, today will be the last video of uh, covering the one dimensional array chapter. After this, we are going to study two dimensional array. এতিয়া তোমালোকৰ পৰীক্ষা ইতিমধ্যে তোমালোকৰ গম পাইছা যে পৰীক্ষা হ'ব গৈ আছে ছ' ফৰ ডেট পাৰপজ তোমালোকৰ ইউনিট টেষ্টৰ কাৰণে মই চিলেবাছ আপ টু দিছ মানে আজিৰ ভিডিঅ'লৈকে মই থৈছোঁ আই উইল বি গিভিং ইউ ছাম এক্সট্ৰা কুৱেশ্যনছ টু মৰ' ছ' লেটছ মুভ অন ছ' দ্য অপাৰেচনছ উই আৰয়িং অপাৰেচন উই আৰ গোৱিং টু লাৰ্ণ টুডে' ইজ কল্ড মাৰ্জিং মাৰ্জিং বা কোৱা হৈছেগৈ কনকেটিনেশ্যন বা কনকেটিনেট বুলি কোৱা বুলিও হয় চ' হিয়াৰ মাৰ্জিং এণ্ড কনকেটিনেশ্যন মিনচ ফৰ এক্সাম্পল আমাৰ ওচৰত ধৰা এৰিয়া এটা আছে এণ্ড ইট হেজ ফাইভ এলিমেণ্টছ জিৰ' ওৱান টু Three, four. The elements are one, three, five, seven, and nine. And say so we have same type of another one array. Size elements pasta ho para soda ho para For now let us take five elements: zero, one, two, three, four, sorry, six elements cycle, no problem. And the elements are say two, four, 6, 8, 10, and say 11. So here we have got 5 elements, and here we have got 6 elements. Now, what we have to do merging and concatenation means to join these all elements and store it on a single array. As a single array, these two L array elements will get joined. আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব উই হেভ টু টেক আনাডাৰ ওৱান এৰে চে চি এণ্ড দিছ চি মাষ্ট হেভ এটলিষ্ট দ্য চাইজ চ' ডেট ইট কেন ষ্ট'ৰ অল দ্য এলিমেণ্টছ অফ বথ এৰে এণ্ড এৰে বি আমাৰ এৰে এত থকা এলিমেণ্টছ যিমান আছে আৰু এৰে বি থকা এলিমেণ্টছ যিমান আছে গোটেইখিনি একেলগে জইন কৰিম আমি সেইটোৱে মানে কোৱা হৈছেগৈ মাৰ্জিং বা কনকেটিন চ' আমি এটা জয়েন জয়েন করে পেলো আমি স্টোর করবো কারণ ইয়াত এর সাইজ অলরেডি 4 ফুল হয়ে আছে ইয়াতো বি সাইজ অলরেডি ফাইভ ফুল হয়ে আছে আর দুটাক যদি আমি জয়েন যাও হলে আমার এলিমেন্টস মোর দেন ফাইভ অর মোর দেন 6 মিনস মোর দেন টেন গেস সো মানে ইলেভেন এলিমেন্টস আমার দরকার হোগে সো তার আমি কি লাগিব আমি আরো এটা এরে লব লাগিব যত আমি কি করিম এই এলিমেন্টস এলিমেন্টসব একলগে স্টোর কৰি দিম that means uh, here we have got five elements and here we have got six elements so here total the size of the area six will be at least 11 so 0 1 2 three, four, 5 6 7 8 9 and 10 so 11 elements we can store in here চ' বিফ'ৰ ষ্ট'ৰিং ইট বিফ'ৰ দিছ টু ব'থ এলিমেণ্টছ গেট ষ্ট'ৰ ইন হিয়েৰ হোৱাট উই হেভ টু ডু উই হেভ টু অলছ' শ্বৰ্ট দ্য এলিমেণ্টছ মিনছ ইয়াত আমাৰ যেনেকৈ তেনেকৈ মানে এ এলিমেণ্টছখিনি প্ৰথমে পাঁচটাত সোমাই যাব বি এলিমেণ্টছখিনি তাৰপিছত ছটাত মানে এনেকুৱা নহ'ব আমাৰ কি হ'ব লাগিব শ্বৰ্টিঙো হ'ব লাগিব মানে ইয়াত আমাৰ সোমাব ওৱান দেন টু থ্ৰী ফ'ৰ

ক'লে চাগে তোমালোকে ভয় খাই আগ চাগে ডেটছ আ ভেৰি চিম্পল প্ৰগ্ৰেম ইয়াত আমি কি কৰিম আমি দুটা পাৰ্টত ইয়াত প্ৰগ্ৰেমটো কৰিম ফাৰ্ষ্ট হোৱাট উইল ডু একদম ইজিলি মই কি কৰি দিম মই বিফ'ৰ শ্বৰ্টিঙিত মই কি কৰিম চিত মই এলিমেণ্টছবোৰ প্ৰথমে এৰ এলিমেণ্টছবোৰ পাঁচটা ঘৰত ষ্ট'ৰ কৰি দিম মানে ওৱান থ্ৰী ফাইভ ছেভেন এণ্ড নাইন এণ্ড দেন বিৰ এলিমেণ্টছখিনি ইয়াৰ পাছত

ফাৰ্ষ্ট এৰেড থকা এলিমেণ্টছবোৰ আমাৰ যিটো থাৰ্ড এৰিয়াত আমি ষ্ট'ৰ কৰিম সেই থাৰ্ড এৰে ছিৰিয়েলি আমি প্ৰথমে ষ্ট'ৰ কৰি ল'ম এনেকৈ ষ্ট'ৰ কৰি ল'মগৈ চিৰিয়েলি এণ্ড দেন বিত থকা এলিমেণ্টছবোৰ মানে ছেকেণ্ড এৰে থকা এলিমেণ্টছবোৰ আমি এনেকৈ চিৰিয়েলি ষ্ট'ৰ কৰি ল'ম এণ্ড আফটাৰ দেট উই উইল এপ্লাই এনি শ্বৰ্টিং মেথড আইডৰ বাবল শ্বৰ্ট সিলেকশন শর্ট আর ইনসারশন শর্ট যা শর্টিং মেথড ইউজ করে পেল আমি এলিমেন্টসব শর্ট কইলাম সো মানে তো ফাইনেল রিজাল্ট আমার এই এনেক সো শর্টিং মেথড তো তোমালে অলরেডি গম পাইছাই যো একটা শর্টিং মেথড আমি ইউজ করলে হই যাব বাট হোয়াট ইউ ডোন্ট নো ইজ হাউ টু মার্জ দিস এলিমেন্টস সো মই লজিক লজিকট লিখি দিছো এন্ড এট দ্য লাস্ট এন্ড অফ দা ভিডিও উই উইল অলসো ডুইং সাম প্র্যাকটিক্যাল সো লেটস ডু দা কোড সো মার্জিংয় কারণে আমি কি লাগিব করবো আমার ওসব তিনটা এ থাকি রাইট সব লো মানে সাইজ দেন বি যার সাইজ আক মানে ফাইভ লম এন্ড দেইচ উইল স্টোর বোথ এলিমেন্টস অফ বোথ এরি সো ইয়াৰ সাইজ এটলিষ্ট মানে টেন তো হবই লাগিব নহলে তো মানে দশটা এলিমেন্টস কোড স্টোর হব দেন আমাৰ ইয়াত লুপিং লাগিব আই জে আহ যিহেতু বৰ্তমান নালাগে আমাৰ। sorry অকল এটা আই হলেও হৈ যাবগে। আহ লাগিব আমাৰ k আৰু k ৰ value মই ইয়াত initialize কৰি দিম। starting তে মই initialize কৰি থৈ দিম কেৰ ৰ value, k হৈ যাবগে আমাৰ zero এই কেটো মই এক্সট্ৰা এটা variable লৈছো। কিহৰ কাৰণে লৈছো মই এইটো তোমাক এতিয়া বুজাই দিম। ইয়াৰ পিছত মই কি কৰিম আমাৰ এৰে ধৰা এলিমেণ্টছ মই আমি ষ্ট'ৰ কৰিব লাগিব ইউজিং দ্য ফৰ লোভ সেইটোতো ষ্ট'ৰিং মেথডটো জানাই যে কেনেকৈ ষ্ট'ৰ কৰিব লাগে চ' চে ফৰ এক্সাম্পল এৰে আমাৰ এত আমি ষ্ট'ৰ কৰিলোঁগৈ পাঁচটা এলিমেণ্টছ জিৰ' ওৱান টু থ্ৰী ফ'ৰ দিছ আৰ দ্য ইণ্ডেক্স এণ্ড ওৱান দেন টু

ফর লুপ ইউজ করে পেল আই ভ্যালু আমার হয়ে যাব জিরো আমি দিইগে জিরো আর আই ভ্যালু আমি সিট স্টোর করে সিট যদি আমি স্টোর করব গিয়ে আস আমার আই সাইজটা লুপিং কি যাব আমার টেন লাগিব যাবস দেন টেন ডেট মিনস নাইন লোক যাব আমার এন্ড দেন আই ভ্যালু আমাৰ আমার ইনক্রিমেন্ট হয়ে গৈ থাকিব ওকে বুঝি পালা আমি এবার ইন্ডেক্স এই ফোর লোকটা আমি সিট স্টোর কানে ইউজ করে আস সি আমাৰ আমার পৰা আৰম্ভ হবো হাইয়েস্ট আমার ইন্ডেক্স যাব কোরলকে নাইনলকে ঠিক আছে সো ইার পিছা কন্ডিশন এটা লগাম যে ইফ আই গ্রেটার দেন ফোর আই ভ্যালু গ্রেটার দেন ফোর মানে আইটু তো মোৰ হয়ে গল ইন্ডেক্স সো আই গ্রেটার দেন ফোর মিনস কি হবো আই মানে মর ফাইভ হব লাগবে মোটামুটি কন্ডিশনটা ফলস হয় মই ইয়াত কি কৰিম আমাৰ যে সি আছে সিত আমার দশটা মেমরি বনি আছে জিরো টু ফাইভ এইট এটা আছে আমাৰ নাইন এতিয়া আমি কি কৰিম আমি প্রথমে ফার্স্ট যু মেমরিজব আছে এই ফার্স্ট মিনস স্টার্টিং ফ্ৰম জিরো টু ফোর ইয়াত আমি এ মিন্স এরে এট থাকা এলিমেন্টসব আমি ইয়াত ইর কৰি দিম আৰু আর ফাইভর নাইনলোক আমাৰ ইন্ডেক্স আছে ইয়াত আমি স্টোর কৰি দিম এরে বি র এলিমেন্টস সো এই কন্ডিশন তো মধ্যে দোষ টু স্টোর দ্য এলিমেন্টস ইন বি সো বিদোর কৰিব লাগে মোৰ আই ভ্যালু কিমান হব লাগিব ইনডেক্স মোৰ আই ভ্যালু লাগিব কে ফাইভ সো মানে হেকারণে দিছো আই গ্রেটার দেন 4 লকে লোকের এ লকে স্টোর হৈ যাব আর পৰা যেটা আরম্ভ হবো আই ভ্যালু হোৱাৰ আরম্ভ লগে বি এলিমেন্টস এলিমেন্টসব মো স্টোর হব লাগে সো আই মিন্স এ ফাইভ গ্রেটার দেন 4 কন্ডিশন ইজ ট্রু যদি কন্ডিশন ট্রু হয় আছে তো মানে কত স্টোর লাগিব মোৰ সি ফাইভত মানে সি আই বুঝি পাইছা সি আই মানে আই ভ্যালু কি ফাইভ যদি সি আই আমার কার ভ্যালু স্টোর হোক লাগে বি কোনটো এলিমেন্ট স্টোর হোব লাগে মূল সিক্স টু স্টোর হোক লাগে সো বিন্ডেক্স কিছু বি র ইন্ডেক্সটা আছে 0 সো মই এই এটা কোত পাম মই এই জিরোটু পামগে পড়া কারণ মানে সেইটার কারণে মানে 0 জিরো লৈ লছিলু বুঝি পালা সো ইয়াতো আই তো ফাইভ হয়ে আছে সো সি ফাইভত ম কার ভ্যালু সুমাব বি কে ভ্যালু মিনস বি জিরো বি জিরোত মানে কি আছে সিক্স গিয়ে পেল মর ইর হবগে না ভ্যালু মানে ইয়াদ থাকলে তো নহ ইত্যাদি ইফালেও যাব সো মানে কেটু কি করে সিম্পল ইনক্রিমেন্ট করে দিমগে আর এই লুপিংট ঘুরি থাকিব এতিয়া এই কন্ডিশনটা ফলস কে হবো যেতিয়া মূর আই গ্রেটার দেন ফোর নহে মানে Uh, zero one two three four ঠিক আছে সিমানটো লৈকে যদি মোৰ zero ৰ পৰা four লৈকে যদি থাকে মোৰ এই condition কেতিয়াও true নহয় তেতিয়া মোৰ else part ত যামগে মই else part ত গৈ পেলাই মই কি কৰি দিম just simple c i মই array i মানে i value starting কিমান থাকিব zero থাকিব চ' যদি জিৰ' হয় এইটো কণ্ডিশ্যন মোৰ কেতিয়াও ট্ৰু নহয় তেতিয়া ক'ত যামগৈ এলচত যামগৈ চ' চি জিৰ'ত মোৰ এ জিৰ এলিমেণ্টছটো গৈ ষ্ট'ৰ হ'বগৈ চি জিৰ'ত মোৰ এ জিৰ এলিমেণ্টচ গৈ সোমাব চি টু চি ওৱানত মোৰ এ ৱানৰ এলিমেণ্ট গৈ ষ্ট'ৰ হ'ব চি থ্ৰীত মোৰ এ চি টুত মোৰ এ টুৰ এলিমেণ্টছ গৈ ষ্ট'ৰ হ'ব চি থ্ৰীত মোৰ এ থ্ৰীৰ এলিমেণ্ট গৈ ষ্ট'ৰ হ'ব চি ফ'ৰত মোৰ এ ফৰ এলিমেণ্টছ গৈ ষ্ট'ৰ হ'ব যেতিয়া আই ভেলু ফাইভ হৈ যাব ফাইভ হোৱাৰ লগে লগেতো ইফত আহিব ইফত অহাৰ পিছত মোৰ চি ফাইভত মোৰ বি জিৰ এলিমেণ্টটো মোৰ গৈ ষ্ট'ৰ হ'বগৈ দেন কে টো ইনক্ৰিমেণ্ট হ'ব আইও ইনক্ৰিমেণ্ট হ'ব আই মোৰ লেছ হেৰিলৈকে যাব নাইনলৈকে যাব চ' আই মোৰ হ'বগৈ ছিক্স আৰু কে ভেলু হৈ যাবগৈ ওৱান চ' চি ছিক্সত মোৰ চি ছিক্সত মোৰ বি ওৱানৰ এলিমেণ্টটো গৈ ষ্ট ৰ হবগে চ এইটো হৈ গ ল মাৰ্জিঙৰ যিটো যদি কিবা ডাউট আছে তোমালোকে মোক সুধিব পাৰা আফাৰ দিছ এতিয়া এইটো মাৰ্জ হোৱাৰ লগে লগে মাৰ্জ হোৱাৰ পাছত মানে কনকাৰ্টিনেট হোৱাৰ পিছত উল জে চিম্পলি ইউজ ওৱান শ্বৰ্টিং এলগুৰি দিম শ্বৰ্টিং এলগুৰি দিম যিকোনো এটা ইনচাৰ্জন হওঁক বা বাইনেৰী বা চৰি ইঞ্চাৰ্চন বাবল বা সিলেকশন যিকোনো এটা শ্বৰ্টিং টেকনিক তোমালোকে লগাই পেলাই এলিমেণ্টটো শ্বৰ্ট কৰি দিব পাৰা আৰু প্ৰিণ্ট কৰাই দিব পাৰা চ' লেটছ ডু এ প্ৰগ্ৰেম প্ৰগ্ৰেমটো কৰিলে তোমালোকৰ আৰু ক্লিয়াৰ হ'বগৈ অ'কে হিয়াৰ ইজ দা লেটছ ডু দ্য প্ৰগ্ৰেম হিয়াৰ হেছ ইনক্লুড আই অ' ষ্ট্ৰিম দেন ইউজিং নেম স্পেচ এষ্ট এণ্ড দেন ইণ্টমেইন দেন উই উইল নিড উই আৰ গয়িং উই আৰ গয়িং টু নিড থ্ৰী এৰে চ' এ জাষ্ট চাইজ মই ফাইভ লৈ লৈছোঁ তোমালোকে চাইজো ল'ব পাৰা চাইজ বুলি লৈ ল'ব পাৰা কিন্তু এৰে ফাৰ্ষ্ট এ কাৰণে তোমালোকে চাইজ দিবৰ কাৰণে তোমালোকে মানে বিৰ কাৰণে আকৌ যদি চাইজ দিব বিচাৰা ডেট মিনচ তোমাৰ আকৌ দুটা আৰু এক্সট্ৰা ভেৰিয়েবলছ লাগি যাব চ' মই সেইকাৰণে ডাইৰেক্ট চাইজ দি দিছোঁগৈ ইয়াত আর তারপর মই ডাইৰেক্ট পাঁচটা এলিমেন্টে স্টোর করমগে মানে প্রোগ্রেম টু আওয়ার বেশিকা লেন্ডিং নক দেন বি বিৰ ভ্যালু আমি লৈ লসুগে ফাইভ দেন সি সির মানে লমগে টেন কাৰণ মোৰ পাছে পাছে দশ টেন এলিমেন্টস আই হ্যাভ টু ষ্টৰ ইন সি দেন আই লাগবে জেও লাগবে কে লাগবে ইকলস টু জিরো আৰু টেম্প লাগবে কাৰণ আমি কৰিব লাগিব ঠিক আছে দেন চেমিকলন এণ্ড আফ্টাৰ ডেট চি আউট এটা মেছেজ এটা প্ৰিণ্ট কৰিম ফৰ দ্য ইউজাৰ টু এণ্টাৰ দ্য এলিমেণ্টছ ইন ফাৰ্ষ্ট এৰী ঠিক আছে এইটো মোৰ ফাৰ্ষ্ট এৰিত মই এলিমেণ্টছবোৰ ষ্ট'ৰ কৰিবৰ কাৰণে এটা মেছেজ লিখিছোঁ আৰু ফ'ৰ লুপৰ সহায়ত আই ভেলুটো মই জিৰ' কৰিম আই লেচ দেন মোৰ যাব ফাইভৰ লগে কাৰণ মই এ এৰে ফাইভত মই এলিমেণ্টছবোৰ ষ্ট'ৰ কৰিম আৰু আইটো ইনক্ৰিমেণ্ট হ'ব then c in a i more element to store semicolon okay done then another one message i will print for the user to enter the elements in second array ইয়াৰ পিছত এগেইন মই ফ'ৰলো লগাম এইবাৰ আই ভেলু আকৌ মই জিৰ' কৰি দিম আৰু আই ভেলুটো আমাৰ যাব এগেইন ফাইভলৈকে যাব আৰু আইটো আমাৰ ইনক্ৰিমেণ্ট হৈ গৈ থাকিব আৰু এলিমেণ্টছবোৰ মই এবাৰ ষ্ট'ৰ কৰি দিম বি আই হৈ গ'ল ইয়াৰ পিছত মোৰ কি হ'ব লাগে মোৰ এতিয়া কনকেটিনেট হ'ব লাগে মাৰ্জিন হ'ব লাগে চ' সেই এলগুৰি ডিমটো লগাম ফৰ আই কি হ'ব লাগে মোৰ আকৌ জিৰ' হ'ব লাগিব আৰু এইবাৰ মই কোট স্টোর করে সিট স্টোর করে সির সাইজ লেস টেন আছে সো আই লেস দেব আৰু আইটো আপনি ইনক্রিমেন্ট হয়ে গৈ থাকিব ইয়াৰ ভিতৰত মই এটা কন্ডিশন দিম যে ইফ আই গ্রেটার দেন ফোর তোমাদের আই লেস দেয় পাৰা তাৰ পিছত বিটো বি মানে এৰ এলিমেণ্টছখিনি প্ৰথম ষ্ট'ৰ কৰিব পাৰা তাৰপিছত বিৰ এলিমেণ্টছবোৰো ষ্ট'ৰ কৰিব পাৰা কিন্তু মই প্ৰথমে বিৰ এলিমেণ্টছ ষ্ট'ৰ কৰিম তাৰপিছত এৰ এলিমেণ্টছবোৰ ষ্ট'ৰ কৰিমগৈ ইয়াত প্ৰথমে এৰ এলিমেণ্টছে একচুৱেলি ষ্ট'ৰ হ'বগৈ সেইকাৰণে মই ইফটো ষ্টাৰ্টিঙত দি দিছোঁগৈ আই লেছ আই গ্ৰেটাৰ দেন ফ'ৰ দি দিছোগৈ ছ' মানে ষ্টাৰ্টিঙত মোৰ এ এৰ এ এলিমেণ্টছবোৰে ষ্ট'ৰ হ'ব তাৰপিছতহে মোৰ বিৰ এলিমেণ্টছবোৰ ষ্ট'ৰ হ'ব লাগে চ' সেইকাৰণে আই গ্ৰেটাৰ দেন ফ'ৰ সো মর এফে এটা কন্ডিশনটা ফলস হব কিন্তু মোট পশত্রু হব আর পাছত ট্রু হওয়ার পিছন মোট সি আই মর বি মানে কে টু জিরো সেই কারণে লোক আর কে টু মানে দিম সেমিকলন এন্ড এলস লগাই দিম এলস পার্ট এটাই স্টেটমেন্ট আছে সো মানে ব্রেসেস নিদ ব্রেসেস নিদিয়াকে মানে লিখি দিম যে আই তোর

টেন ডেন সেমিকলন আই প্লাস প্লাস ইনক্রিমেন্ট হয়েছিল আৰু স্টার্টিংত মই কি কৰিছিলোঁ টেম্পত মানে ফার্স্ট এলিমেন্টোর কৰি দিছিলোঁ মানে আমি পৰা আমি স্টোর কৰি করে যাম সো সরি ফার্স্ট এলিমেন্ট নহয় সেকেন্ড হ্যাঁ ওয়ানত থাকা এলিমেন্ট মই স্টোর কৰিছিলোঁ সো সি আই আই মাইনাস ওয়ান মানে আমার লুপিংত এক কম হৈ হয়ে আৰু ইয়াৰ পিছত মই মানে লুপ লুপলা ৱাইল জে গ্ৰেটাৰ দেন ইকুৱেলছ টু জিৰ' এণ্ড এণ্ড অপৰেটাৰ লগাইছিলোঁ এণ্ড এ জে গ্ৰেটাৰ দেন টেম্প এ জে গ্ৰেটাৰ দেন যদি টেম্প হৈ আছে তেতিয়াহ'লে মোৰ চোৱাইপিং হ'ব ছোৱাইপিং হ'ব এ জে প্লাছ ওৱান ইকুৱেলছ টু এ চৰি নট এ চি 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 হ'ব চি চি চ' ইকেলছ টু চি জে এণ্ড দেন জে ভেলুটো মোৰ ডিক্ৰিমেণ্ট হৈ যায়গৈ দেন আউটচাইড দিছ লুপ চি জে প্লাছ ওৱান ইকুলচ টু টেম্পত টেম্পৰ ভেলুটো মই তাত ষ্ট'ৰ কৰি দিওঁ দেন লুপিঙৰ বাহিৰত আহে পাছত মই এতিয়া জাষ্ট চিম্পল গোটেই এলিমেণ্টছবোৰ মই প্ৰিণ্ট কৰি দিম

ओके हियर यू कैन सी एंटार एलिमेंट्स इन फर्स्ट एरे सो फर ओन थ्री फाइव सेवेन नाइन डीजारर एलिमेंट्स इन माय फर्स्ट एरे सेकंड टू फोर सिक्स एट एंड टेन डीज आर सेकंड एरे एलिमेंट्स, और यार पड़ता लोगे मारे मोर एलिमेंट प्रिंट हम कि गोटेखी शर्ट एड प्रिंट हो जा मार्ज हम प्लस शर्ट एड प्रिंट हो

ইয়াত কি কৰিলোঁ মই আই ভ্যালুটো 0 ললু সো স্টার্টিংত মোৰ আই ভেলু 0 হব সো 0 গ্রেটার দেন ফোর ইজ কন্ডিশন ফলস সো যদি ফলস হয়ে গেছে মোৰ এলস পাৰ্টত গৈ পলা মই কি কৰিম সি আই ইকলস টু এ আই মিনস এ জিরোত থাকা এলিমেন্ট মূর সি গৈ গে ষ্টৰ স্টোর হয়ে যাব রাইট সিমিলারলি এগেইন লুপিং টু রিপিট হব মোৰ আই ভ্যালু হৈ যাবগে 1 দেন এই কন্ডিশন আকৌ ফলস হব মোৰ সি ওয়ানত মোৰ এ ওয়ানত থকা এলিমেন্টটো গৈ পলা স্টোর হবগে যেনেকৈ চি টুত মোৰ এ টুৰ এলিমেণ্টছ গৈ ষ্ট'ৰ হ'ব চি থ্ৰীত মোৰ এ থ্ৰী এলিমেণ্টছ গৈ ষ্ট'ৰ হ'ব চি ফ'ৰত মোৰ এ ফ'ৰ এলিমেণ্টছ গৈ ষ্ট'ৰ হ'বগৈ দেন আই ভেলু ফাইভ হৈ যাব চ' ফাইভ হোৱাৰ লগে লগে এতিয়া এইটো কণ্ডিশ্যন মোৰ ট্ৰু হৈ যাবগৈ এইটো কণ্ডিশ্যন ট্ৰু হোৱাৰ লগে লগে মোৰ চি ফাইভত মানে আই ভেলুটো ফাইভ আছিলে চ' চি ফাইভত মোৰ বি কে বি কে মিনছ জিৰ' ছ' বি কে মিনছ জিৰ'ৰ ভেলু বি জিৰ ভেলুটো গৈ পেলাই চি ফাইভত গৈ ষ্ট'ৰ হ'ব কে ৰ ভেলু ইনক্ৰিমেণ্ট হৈ পেলাই মোৰ হৈ যাবগৈ ওৱান চ' মোৰ নেক্সট হ'ব আই ভেলু ছিক্স চ' চি ছিক্সত মোৰ বি ৱানৰ এলিমেণ্টটো গৈ পেলাই ষ্ট'ৰ হ'বগৈ এণ্ড ৰিপিট এইটোৱে ৰিপিট হৈ গৈ থাকিব যেতিয়ালৈকে গোটেই এলিমেণ্টছবোৰ ষ্ট'ৰ হৈ নাযায় আৰু আই ভেলু টেন হৈ নাযায় আই ভেলু টেন হোৱাৰ লগে লগে মোৰ কণ্ডিশ্যন ফলচ হৈ যাব ফলচ হোৱাৰ লগে লগে মোৰ এইটো লুপিঙৰ বাহিৰত আহি যাব বাহিৰত অহাৰ লগে লগে মোৰ এলিমেণ্টছবোৰতো অলৰেডি ছিট মানে জিৰ'ৰ পৰা নাইনলৈকে ষ্ট'ৰ হৈ গ'ল এ আৰু বিৰ এলিমেণ্টছবোৰ এণ্ড আফটাৰ ডেট মই জাষ্ট কি কৰিলোঁ ইয়াত ইনচাৰচন শ্বৰ্টিঙৰ এলগুৰিডিমটো লগাই দিলোঁ গোটেই এলিমেণ্টছবোৰ শ্বৰ্ট কৰিবৰ কাৰণে শ্বৰ্ট কৰাৰ পিছত মই ইয়াত মোৰ প্ৰিণ্ট কৰি দিলোঁগৈ চ' ডেট চিট একদম চিম্পল হয় শুনিব শুনিবলৈহে টান টান যেন লাগে বাট একদম উজু ইয়াত মই দুটা ভাগত কৰি দিলোঁ প্ৰথমে মাৰ্জিং কৰিলোঁ এণ্ড দেন শর্টিং করলো তো কইবা কি কইবা প্রথমে তোমালে মার্চ করে লবা দুটা এলিমেন্টস যদি থাকে এর এলিমেন্টসব প্রথমে মার্চ করবো এন্ড আফটার ডেট ইউজ এনি ওয়ান শর্টিং এলগোড়িডিম টু শর্ট অল দা এলিমেন্টস জাস্ট সিম্পল সেইটাই সিম্পল শুনবলে হে টান লাগে কিন্তু একদম সহজ আর সরল ছ' আই হোপ তোমালোকে আজি এই ভিডিঅ' টিউটৰিয়েলটো বুজি পাইছা প্ৰেক্টিকেলটো বুজি পাইছা একদম উজু হয় প্ৰেক্টিছ কৰা এইটোৱে চবতকৈ থিংকছ ইজি প্ৰগ্ৰেম এতিয়ালৈকে তোমালোকে পাইছা যদি তোমালোকৰ শ্বৰ্টিঙৰ প্ৰগ্ৰেমছবোৰ ক্লিয়াৰ হৈ আছে তেতিয়াহ'লে এইটো প্ৰগ্ৰেম আৰু সহজ ইয়াতহে আমাৰ মাৰ্চ হৈছে এণ্ড দেন ইয়াত মোৰ শ্বৰ্ট হৈছেগৈ চ' প্ৰেক্টিছ কৰিবা আৰু পৰীক্ষাৰ কাৰণে তোমালোকৰ আজিলৈকেই মানে এতিয়ালৈকে যিবোৰ শিকাইছোঁ আজিৰ ভিডিঅ' লাষ্ট এইটো আছিলে কভাৰিং দ্য ওৱান ডাইমেনশ্যনে এৰিয়ে আমাৰ গোটেইখিনি কমপ্লিট হৈ গ'ল শ্বৰ্ট কুৱেশ্যন আনচাৰ্ছবোৰ মই তোমালোকক কাইলৈ দি দিমগৈ ছ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড ষ্টে ছেফ ষ্টে হেল্ডি